যোৰহাট জিলাৰ মৰিনী বিধানসভা সমষ্টিৰ অন্তৰ্গিত অন্তৰ্গত গ্ৰেটাৰ চেলেং পানী যোগানো আঁচনিৰ বিৰুদ্ধে আমি বিভিন্ন সময়ত আন্দোলন কৰিছোঁ আৰু আৰক্ষী থানাৰ অভিযোগ দাখিল কৰিলোঁ আজি পৰ্যন্ত আঠত্ৰিছ কোটি টকা ব্যয় এই পানী যোগান আঁচনি ৰূপায়ণ কৰিছিলে কিন্তু আজি পৰ্যন্ত আমি অভিযোগ দিয়াৰ পিছত তদন্ত নকৰিলে তদন্ত এইটো কাৰণে বিচাৰিছোঁ আঠত্ৰিছ কোটি টকা ব্যয় কৰি মাত্ৰ বাৰশটা পৰিয়ালক পানী যোগান দিয়াৰ কথা কৈছে তাৰ আটাই তথ্যত আৰু আমি যেতিয়া স্পটত গৈছোঁ তেতিয়া বাৰশটো বাদ দিয়ক প্ৰায় এশ ডেৰশ মানুহক পানী যোগান দিলে তাৰপৰা এতিয়াতো নায়েই এইটো এটা বৃহৎ এটা নেক্সাছ আছে চিফ ইঞ্জিনিয়াৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ আৰু ঠিকাদাৰ মিলিয়ে এই আঠত্ৰিছ কোটি টকা প্ৰায় এইট্টি পাৰ্চেণ্ট ধন তেওঁলোকৰ জেপত সোমালে আৰু আমি বিভিন্ন সময়ত দাবী কৰি আছিলোঁ অসম চৰকাৰে কৈ আছোঁ যে গোটেই বিষয়টো আঠত্ৰিছ কোটি টকা অসম চৰকাৰে যদি নোৱাৰে ই ডি দিয়া তদন্ত কওক আৰু ই ডিৰ তদন্ত হ'লেহে নামে বেনামে সম্পত্তিখিনি বাজাই পাব বিশেষকৈ আপুনি চাওক সৌ সিদিনাখিনি লখিমপুৰ জিলাত এজন এক্সিকিউটিভ ইঞ্জিনিয়াৰ গ্ৰেপ্তাৰ হৈছে তেওঁ ঘৰত আশী লাখ টকা ধন কেছ আশী লাখ টকা ধন এণ্টি কাৰাপন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে অৰ্ট ছেইম আমাৰ যোৰহাট জিলাতো যদি জনস্বাস্থ্য কাৰ্য বিভাগৰ অভিযন্তা বা এক আপোনাৰ ঠিকাদাৰৰ ঘৰত যদি ৰেট মাৰিবলৈ হয় এই এই পানী যোগান আঁচনি জড়িত তেওঁলোকৰ ঘৰতো এনেকুৱা ধন পাব মই এইটো কথা কওঁ কেছ বুলিয়েই নহয় তেওঁলোকৰ নামে বিনামে সম্পত্তিখিনি সেইখিনি তদন্ত হ'লে গোটেই জুলুকা অনুসৰি ওলাই পৰিব আৰু তদন্তৰ আওতালৈ যিসকল ৰাজনৈতিক নেতা আশীৰ্বাদ তেখেতক তদন্তটো গাপ দি আছে আৰু ইয়াত নিশ্চয় এইটো আঠত্ৰিছ কোটি টকা যি যেতিয়া কেলেংকাৰী সংঘটিত হৈছে ৰাজনীতি নেতা কোনোবা থাকিবই যাৰ ক্ষেত্ৰত এতিয়া গাব দি থৈছে আৰু চেলেংহাট আৰক্ষী থানাই হওক আমি তিতাবৰ এছ ডি পি অ' তেওঁ আমাৰ পাই ষ্টেটমেণ্ট লৈছে আজি পৰ্যন্ত যোৰহাট জিলাৰ কোনো এখন থানাত কেজিষ্টাৰ নহ'লে আশা কৰিছোঁ মহামান্য গুৱাহাটীৰ উচ্চ উচ্চ ন্যায়ালয়ত আমি কালি আমি পি আই এল দাখিল কৰিছোঁ আৰু এই পি আই এলৰ শুনানিত আশা কৰিছোঁ এটা নিৰপক্ষ তদন্তকাৰী সংস্থাৰ এটা তদন্ত দিব আদালতে আৰু বিশেষকৈ আমি ই ডি ই ডি দিয়া তদন্ত এইটো কাৰণেই বিচাৰিছোঁ একজিকিউটিভ ইঞ্জিনিয়াৰ চিফ ইঞ্জিনিয়াৰ ঠিকাদাৰ যিসকলে মিলি এই আঁচনি ধৰণ গ্ৰেটাৰ চেলেং পানী যোগান আঁচনিৰ ধৰণ আত্মহাত কৰিছিলে তেওঁলোকৰ নামে বেনামে সম্প্ৰতি বাজেট হ'ব আৰু বাজেট কৰি চৰকাৰী ৰেভেনিউত ডিপজিট হ'ব আৰু শেষত আমি এইটো কৈছোঁ যে এই দুৰ্নীতিৰ বিৰুদ্ধে এই বিজেপি চৰকাৰ জিৰ' তলাঞ্চ নীতিৰ কথা কৈ থাকে এইবোৰ এটা শ্লোগান আৰু যদি আপোনালোকে হাতে কামে কৰি দেখুৱায় এতিয়াও সময় আছে আমি কালিৰ পি এল দাখিল কৰিছোঁ এতিয়াও সময় আছে আপোনালোকে ই ডিৰ ই ডি দিয়াৰ তদন্ত কৰক তেতিয়া আমি গম পাম যে হয় হাতে কামে বিজেপি চৰকাৰে কৰিছে নহ'লে এখন ফুটুকাৰ ফেন এটা শ্লোগান যিটো জিঅ' টলান্সৰ কথা যেন কৈছে এইটো শ্লোগান বুলি জনাব নাই অসমবাসী তথা মইনীবাসীয়ে গম পাব এই গেটাৰ পানী যোগান আঁচনি বা পানী যোগানৰ নামত যেন এটা শ্লোগান দি আছে বিজেপি চৰকাৰে গম পাব সেইকাৰণে আশা কৰিছোঁ শেহতীয়াকৈ আপোনালোকে কেন্দ্ৰীয় চৰকাৰৰ তদন্তকাৰী সংস্থাৰ দ্বাৰা ই ডিৰ দ্বাৰা তদন্ত কৰক এতিয়াও সময় আছে আমি কালি পিয়াল দাখিল কৰিছোঁ আৰু শুনানিৰ আগত আপোনালোকে ফাইল ই ডিৰে হস্তান্তৰ কৰক